লাও ৰাণী কেলা এনেকে মই তিনি তাৰিখে গৈ আছোঁ, মোৰ লগত যোনে এনেকুৱা ব্যৱহাৰ কৰিব তাকে পেলাই পেলাই চুমা খাম কেলা, তেতিয়া ক'ব ধত মানুহ হ'লে অলপ থিংকিংবিলাক ভাল হ'ব লাগে ভাল। কোনোবাই কেতিয়াও ভাবিছিলে নেকি বিশেষকৈ ভাৰতত, ভাৰতবৰ্ষত বা পৃথিৱীত এনেকুৱা এটা দিন আহিব নেকি যিদিন বিশেষকৈ নিজৰ ঘৰত থাকি স্বাধীন দেশত থাকিও বিশেষ পৰাধীন, কাৰণ ঘৰত থাকিও এনেকুৱা লাগিছে যেন জেলত আছে। বিশেষকৈ এনেকুৱা বহুত কাৰণ হৈছে যি কাৰণত আপোনালোকে ভাবোঁ নিজকে স্বাধীন দেশৰ ভাবিও পৰাধীন হৈ আছে, চ' কাৰোবাৰ তলত আছে তেনেকুৱা লাগিছে। চ' এনেকুৱা দিনো আহি পৰিব বুলি কোনো ভবা নাছিলে। 1720 চনতো কিবা এটা মহামাৰী হৈছিলে, 1820 চনতো হৈছিলে, 1920 চনতো কিবা মহামাৰী হৈছিলে, নেক্সট আছে 2020। চ' এতিয়াও সেই একে মহামাৰী, 20 চনটো বুলি ভাল নহয় আৰু কিছুমান টিকটকত এইবাৰ লিখ হৈছে, সেই ভগৱান 2020 কোড ডিলিট কৰি দিওঁ, উচকে ৰিচেট কৰি দিওঁ, কিয়নি ইয়াৰ পৰা বহুত ভাইৰাছ হয়। চ' ভাইৰাছৰ কাৰণে বি কেয়াৰফুল, ষ্টে হোম, বি চেফ। ফিউ মমেণ্টছ লেটাৰ আছে আৰু কোন কেইবাকে আছে নাজানো, আৰু বিশেষকৈ মই আজি এই ভিডিঅ'টোৰ জৰিয়তে আৰু দুটামান কথা মই উল্লেখ কৰিব লগা হৈছে। বিশেষকৈ সেই কথাটো হৈছে যিসকলে ধৰক ধৰ্মীয় অনুষ্ঠান, অকল অনুষ্ঠান যেনেধৰণৰ মছজিদ, নামঘৰ, গীৰ্জা আদিবিলাক, যিসকলে ধৰক ধৰ্মক্ষেত্ৰত ধৰ্মৰ যিখিনি পৰম্পৰা, যি যিখিনি মানুহৰ নিজৰ কৰ্তব্য, সেই কৰ্তব্য কামসমূহ যে নিষ্ঠাভাৱে একাগ্ৰতাৰে প্ৰতিদিনে কৰি থাকে, ধৰক নামাজ পঢ়িবলৈ মছজিদত যায়, চ' তেনেধৰণৰ কাম, আৰু যেনে নামঘৰত গৈ পিনি ভক্তসকলে কৃষৰ মানে ধৰক কিবাকিবি ভাগৱত পাঠ কৰে আৰু অন্যান্য কিবাকিবি ধৰক আলোচনা বিলোচনা হয় ভক্তসকলৰ মাজত, বা মছজিদৰ মৌলবী উইথ কিবা সমাজৰ যিজন যিবিলাক মানে পদত থকা ব্যক্তিসকলে একেলগে গোট খাই পিনি কিবা ভাল চিন্তা ধাৰাৰ মাজেৰে পাৰ কৰে, সেইসকল লোকৰ এতিয়া বিশেষকৈ ধৰক বহুত উৎসাহকৈ মোৰ মতে মানে, আৰু বিশেষকৈ সেইসকলক বহুত মানে কামত ক্ষতি হৈছে, যেনে ধৰক মই সেইসকল লকডাউনৰ ক্ষেত্ৰত ঘৰৰ পৰা ওলাই যাব পৰা নাই, সমজুৱাভাৱে কিবা কাম কৰা তেখেতসকলৰ যি প্লেনিং আছিলে, চ' সেই প্লেনিংসমূহ এতিয়াও তেখেতসকলে মানে নিষ্ঠাভাৱে কৰিব পৰা নাই, আৰু সেইসকলক বিশেষকৈ লকডাউন মানুহজন বা তেখেতৰ পৰিয়ালবৰ্গ বা সেই মানুহসকল ঘৰত আছে, চ' এতিয়া ঘৰত থাকিও মানে মানুহকেইগৰাকীয়ে মানুহকেইজন মানে এতিয়া সেই কামসমূহ কৰিব পৰা নাই, কাম নকৰি পিনি নিজৰ সেই ইচ্ছা অনুযায়ী যি সমাজৰ কাৰণে সুচিন্তা পৰামৰ্শ তেখেতসকলৰ আছিল, তেখেতসকলে এই সুচিন্তাসমূহ লকডাউন কৰি সম্পূৰ্ণভাৱে তেওঁলোকৰ নিজৰ মাজতে ৰাখিছে। চ' এইভাৱে ৰাখি পিনি লকডাউনৰ যি গভৰ্মেণ্টৰ ৰোল, সেই ৰোলসমূহ মানি চলিছে, আৰু সেই গভৰ্মেণ্টৰ ৰোলসমূহ বিশেষকৈ এই লকডাউনটো বিশেষকৈ আমাক ভাৰতবৰ্ষখন এখন বিশ্বৰ চবতকৈ নাম্বাৰ ওৱান কাণ্ট্ৰি হিচাপে পৰিগণিত হৈছে মই শুনামতে আৰু মই জনামতে, আৰু বিশেষকৈ মই সেই জনা বিশেষকৈ ভিডিঅ' কোনোবা এখন দেশৰ ৰাষ্ট্ৰপতিয়ে মানে এই কথাটো আলোচনা কৰিছিলে কিবা পেপাৰ এখনত নে কিবা হেৰি, চ' মই ভিডিঅ' ক্লিপ এটা পাইছিলোঁ, সেই ভিডিঅ' ক্লিপটো পাৰোঁ যদি মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, চ' চাব আৰু বিশেষকৈ চাই মেলি তেতিয়া গম পাব। ওৱান ইটাৰনিটি লেটাৰ ভাৰতবৰ্ষখন এখন সৰু সুৰা ৰাষ্ট্ৰ নহয়, চ' বহুত ডাঙৰ ৰাষ্ট্ৰ, চ' যি ৰাষ্ট্ৰ লকডাউন টোটেল অল অভাৰ ইণ্ডিয়া লকডাউন কৰা এইটো ইমান পচিবলো নহয় বুলি ইমান সাধাৰণ বুলি ভাবি আমি ভাবোঁ, চ' ইমান সাধাৰণ নহয়, চ' ভাৰতবৰ্ষখন লকডাউন গোটেই ভাৰতবৰ্ষখনৰ মানুহবিলাকে ঘৰত ৰাখি থৈছে, এইটো এটা সৰু সুৰা কথা নহয়, বহুত ডাঙৰ কথা। চ' সেইকাৰণে মই ক'ব বিচাৰিছোঁ এই কথাটো যে ভাৰতবৰ্ষখন লকডাউন, কিন্তু চীনখন, চীন এখন বহুত ডাঙৰ, বহুত মানে ধৰক সিহঁতৰ বিজনেছ ক্ষেত্ৰত, বিজনেছৰ ক্ষেত্ৰত হওক যিকোনো হেৰি ক্ষেত্ৰত বহুত আগবঢ়া, চ' চীনৰ বস্তু মানুহে গেৰাণ্টি নাইকিয়া মাল বুলি কয়, কিন্তু বিশেষ কৰোণা ভাইৰাছ নাম্বাৰ ওৱান গেৰাণ্টি হয়, বিশেষকৈ যাৰ হ'ব সেই মৃত্যু হ'বই গৈ বুলি মানে ডাইৰেক্ট প্ৰমাণিত, আৰু বিশেষ মই ক'লো নক'লো আপুনি ইয়াৰ বিষয়ে বেছি ভালকৈ অৱগত, চ' চীনে কি কৰিছে কি নাই কৰা সেই বিষয়ে আপুনিও জানে, ময়ো জানো, ময়ো দেখি আহিছোঁ বা আপুনিও দেখি আহিছে, চ' ইয়াকে ক'লোঁ, আৰু বিশেষকৈ যে ভিডিঅ'টো আপোনালোকে চাই আছে, চ' শ্বেয়াৰ কৰিব নাপাহৰিব এইটো কাৰণে, বিশেষকৈ ইয়াৰ বাবে মই আৰু এটা ইনফৰ্মেশ্যন দিবলৈ গৈছোঁ, যি ইনফৰ্মেশ্যন হৈছে এইটো বিশেষকৈ চীনে মানে ভাবিলে অস্ত্ৰ শস্ত্ৰৰ ক্ষেত্ৰত বিশেষকৈ আমেৰিকাৰ লগত, ৰুছৰ লগত হেৰি মানে ধৰক তেনেকুৱা দিশত আগবাঢ়ি যাব নোৱাৰে, বিশেষকৈ নাম্বাৰ ওৱান কাণ্ট্ৰি হিচাপে চীনে আগবাঢ়ি যাব নোৱাৰে, সেইভাবে চীনে কিছুমান এনেধৰণৰ প্লেনিং কৰিছে, যি প্লেনিংসমূহ ধৰক এই ভিডিঅ'ৰ জৰিয়তে মই আপোনাক ক'ব বিচাৰিছোঁ। চ' সেই কথাটোৱে হ'ল বিশেষকৈ এনেধৰণৰ মহামাৰীৰ, যি মহামাৰীৰ সৃষ্টি কৰা ৰোগসমূহ বা বীজাণুসমূহ বা ভাইৰাছসমূহ,
এই ভাইৰাছসমূহৰ জৰিয়তে মানে মানুহক এখন নিজৰ দেশৰ পৰা আন এখন দেশলৈ বিয়পাব বিচাৰে। যিহেতু আপুনি মই ভাবিছে এইটো মই কিবা গাই আছোঁ কি গাই আছোঁ, সেইটো গাই থকা নাই। একচুৱেলি মই ক'ব বিচাৰিছোঁ এইটো যে সেই কথাটোৱে হ'ল, বেলেগ একো নহয়, বিশেষকৈ চীনে ভাবিছে মানে ধৰক বিনা অস্ত্ৰ বিনা মানে সৈন্য বাহিনী বিনা নিজৰ এটা ফুল প্লেনিং এইটো মানুহৰ চকুত নপৰাকৈ কিভাৱে আমি মানুহক মানে আক্ৰমণ কৰিব পাৰোঁ, কিভাৱে আমি এখন ৰাষ্ট্ৰসংঘৰ মুৰব্বী হ'ব পাৰোঁ, সেই উদ্দেশ্য লৈ পিনে তেখেতসকলে আৱিষ্কাৰ কৰিছিল এই কৰোণা ভাইৰাছ। চ' এই কথাটো যদি আপোনাৰ বিলিভ হোৱা নাই, চ' ডেছক্ৰিপশ্যনত আছে নাম্বাৰ 2 বুলি আছে, চ' এই নাম্বাৰ 2 চাই ল'ব, ইয়াৰ ডেছক্ৰিপশ্যন লিংক আছে, সেই লিংকৰ থ্ৰুৱেদি এটা চাইনাই টোটেল এটা বিজনেছ হিচাপে হেৰি কৰিছে। কিয়নো মই বিজনেছ হিচাপে মই ভাবি লৈছোঁ, বিশেষকৈ ৱাং চহৰত যিটো ফাৰ্ষ্ট টাইমত এই ভাইৰাছ সৃষ্টি হৈছিলে, ভাইৰাছ সৃষ্টি হোৱাৰ ফলত বহুত লোকৰ এই ভাইৰাছৰ জৰিয়তে ধৰক মানুহৰ মানে অপকাৰ হৈছিলে, বেমাৰ হৈছিলে। চ' কিন্তু তাৰ ওচৰতে লাগি থকা চীনৰ ৰাজধানী বেইজিং চহৰ বা আৰু চিয়াং নে কিবা আৰু কিবা কিবি বহুত হেৰি আছে, চ' সেই চহৰসমূহত ইয়াৰ ভাইৰাছৰ কোনো প্ৰকোপ পৰা নাছিলে। আৰু বিশেষকৈ মই আৰু এটা কথা জনা মানে ধৰক আজিলৈকে এই ভাইৰাছত বিশ্বৰ বহুত জেগাৰ মানে বহুত নেতা হওক বা প্লেনষ্টাৰ হওক আনকি শ্ৰেষ্ঠ চেলিব্ৰিটি বা কোনোবা এজনমান তেনে লোকসকলৰ বিশেষকৈ বহুতৰো হৈছে, আমাৰ ইণ্ডিয়াৰে হৈছে বিশেষকৈ কণিকা কাপোৰ আৰু আন আন বহুতৰ হৈছে এই বেমাৰ আক্ৰান্ত হৈ পিনে আজি ট্ৰিটমেণ্ট লৈ আছে বেষ্ট অফ বেষ্ট হস্পিটেলত। চ' তেখেতসকলৰ ইয়াৰ কাৰণে যুঁজি আছে, চ' ভাল হ'বলৈ কিন্তু সেইখিনি হ'ব পৰা নাই। কিন্তু বিশেষকৈ চাইনাৰ আজিলৈকে এই ভাইৰাছৰ ফলত কোনোবা এগৰাকী পলিটিচিয়ানৰ বা কোনোবা এজন ফিল্ম এক্টৰৰ বা কোনোবা এজন মানুহৰ বেমাৰ হোৱা আপুনি শুনিছে, যদি নাই শুনা চ' কমেণ্ট কৰি এই বিষয়ে জনাওক। আৰু লগতে মই আৰু এটা কথা ক'ব বিচাৰোঁ, সেই কথাটো হৈছে বিশেষকৈ চাইনা যি বিজনেছ প্লেনিং কৰিছে, চ' প্লেনিঙৰ ফলত বেলেগে কি হয় কাৰ কি হৈছে নাজানো। চ' মই জানিব বিচাৰিছোঁ মোৰ ভিউৱাৰ্ছসকলক, মোৰ আপোনাৰ বিষয়ে জানিব বিচাৰিছোঁ। চ' সেইকাৰণে মই ভিডিঅ'টো আগবঢ়াব, চ' কালিলৈ মই ভিডিঅ'টো এণ্ডিং কৰিম, এণ্ডিং কৰি পিনি ধৰক আপোনালোকে চাবলৈ পাব আৰু চাই পিনি ইয়াৰ বিষয়ে মই যিখিনি ক'লোঁ বা যিখিনি জানিলোঁ আৰু আপোনালোকৰ আকৌ শ্বেয়াৰ কৰিছোঁ। চ' এই শ্বেয়াৰ কৰাখিনি যদি এজ এ পচিবল হয় চ' যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু ইয়াৰ জৰিয়তে মই আৰু এটা কথা বিচাৰিছোঁ, বিশেষকৈ আপোনালোকে এই বেমাৰটো ছিৰিয়াছলি লওক আৰু বিশেষকৈ এই ভাইৰাছটো ছিৰিয়াছলি লওক। ক্লিপ আৰু এটা ক্লিপ দেখাইছোঁ, যি ক্লিপটো মই পাইছিলোঁ হেল্ল' নামৰ ছ'চিয়েল এপটোত। চ' ছ'চিয়েল এপটো পালোঁ আৰু পাই পিনি মই ভিডিঅ'টো ছেভ কৰি ৰাখিছিলোঁ। চ' বিশেষকৈ এই এনেধৰণৰ মেণ্টেলিটি এই ভিডিঅ' বনাই পিনি পষ্ট নকৰিবা বিশেষকৈ ছ'চিয়েল মিডিয়াত। চ' ছ'চিয়েল মিডিয়াত এনেধৰণৰ ভিডিঅ' যদি পষ্ট কৰা, চ' পষ্ট কৰিলে বিশেষকৈ তোমাৰ লগতে তোমাৰ দেশখনৰ লগতে তোমাৰ ওচৰ চুবুৰীয়াৰ লগতে বেলেগৰ কথা বাদে দিলোঁ, দেশৰ কথা বাদে দিলোঁ। চ' তোমাৰ অনলি তোমাৰ কথাই কৈছোঁ, তোমাৰ ফেমিলি মেম্বাৰ্ছ আৰু তোমাৰ মা দেউতা যদি তোমাৰ ভিডিঅ'টো এইটো পাইছে, এই ভিডিঅ'টো যে কোনে কি ক্ষেত্ৰত ক'ত কিভাৱে ট্ৰল কৰিব, কিভাৱে চেষ্টা হেৰি কৰিব, যেতিয়া যদি তুমি এই ভিডিঅ'টো কৰিছা, এই ভিডিঅ'টো কৰাৰ পিছত যদি কোনোবা গভৰ্ণমেণ্ট অফিচাৰ বা কোনোবা এজন পুলিচ আৰক্ষী বিষয়াই যদি পাই পিনি তোমাক যদি সন্মুখত পাই পোৱাৰ পিছত তোমাক ধৰি নিয়াৰ পিছত বেলেগৰ বাইদেউ তোমাৰ কি হয় হৈ থাকক, তোমাৰ মা দেউতাৰ সেইটো সময়ত কি ফিল কৰিব। চ' প্লিজ ভালকৈ থাকা, ৰুল ফ'ল' কৰা, যি ৰুলৰ জৰিয়তে তোমাৰো উপকাৰ হয়, তোমাৰ লগতে তোমাৰ জৰিয়তে তোমাৰ ঘৰৰ আশে পাশে থকা আৰু বিশেষকৈ আন 10জনৰ উপকাৰ হয় তেনেকুৱা কাম কৰা। ভিডিঅ'টো নবনাওঁ বুলি ভাবিছিলোঁ, বনাবলগীয়া হৈছে কিছুমান মানুহৰ কাৰণে, যেনে আমাৰ অসমৰ পৰা কিছুমান ল'ৰা ছোৱালী বাহিৰত আছে, কাম কৰি আছে, সেইবিলাক ল'ৰা ছোৱালী বিহুৰ কাৰণে ঘৰত গৈছে, ত' সেইবিলাক ল'ৰা ছোৱালীক মানুহে পাত্তা নিদিয়ে গাঁৱত। কিছুমানকে হস্পিটেলত খবৰ দিছে, চেকআপৰ কাৰণে উঠাই দিছে, কিছুমানক গাঁৱৰ মানুহে ধৰি বান্ধি হস্পিটেল পঠাইছে। কি বে, অলপ থিংকিংবিলাক চেঞ্জ কৰিব লাগে। সিহঁতে বাহিৰৰ পৰা গৈছে বুলি কৰোণা ভাইৰাছ লৈ গৈছে নেকি, লাউৰা নিকেলা এনেকৈ। মই 3 তাৰিখে গৈ আছোঁ, মোৰ লগত যোনে এনেকুৱা ব্যৱহাৰ কৰিব তাকে পেলাই পেলাই চুমা খাম কেলা, তেতিয়া ক'ব হাত মানুহ হ'লে অলপ থিংকিংবিলাক ভাল হ'ব লাগে। ভাল এইখিনিতে বিশেষকৈ আপোনালোকক ক'ব লগা আৰু এটা কথা আছিলে, যি কথাটো মই ভিডিঅ'টো শেষ কৰি কৰাৰ আগে আগে পটককৈ এতিয়া মনত পৰিলে। চ' সেই প্ৰয়াসটোৰ বিষয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ, যিসকল আমাৰ অসমৰ দৰিদ্ৰ সীমাৰেখাৰ তলত থকা মানুহসকলৰ কাৰণে আমাৰ লখিমপুৰ ইউটি ইউনিয়নৰ সদস্যসকলে এটা ডিচিশ্যন লৈছোঁ, যি ডিচিশ্যন হৈছে আপোনালোকক এই কাষত দিয়া এই যিটো হেৰি দিছোঁ, একাউণ্ট নম্বৰ দিছোঁ, এই একাউণ্ট নম্বৰটোত আপোনালোকৰ ফালৰ পৰা যিমান পাৰে যিটো পাৰে যিটো পচিবল হয় এই একাউণ্ট নম্বৰত আপোনালোকে ডনেট কৰিব পাৰে, ৰিলিফ ফাণ্ড হয়। চ' প'ৰ ফেমিলিৰ কাৰণে যিসকল অস্থায়ীভাৱে আছে, বিশেষ অস্থায়ীভাৱে মানে এইটো কৈছে অস্থায়ীভাৱে এতিয়া জীৱন বসবাস কৰি আছে, যাৰ ঘৰ নাই দুৱাৰ নাই, চ' সেইসকল লোকৰ কাৰণে আমাৰ ফালৰ পৰা এটা সৰু প্ৰয়াস। চ' যিমান পাৰে যি পাৰে ইয়াত ডনেট কৰক। চ' এই ডনেশ্যনটো আমি আমাৰ ফালৰ পৰা চিফ মিনিষ্টাৰ ফাউণ্ডলৈ ট্ৰান্সফাৰ কৰিম।
চ' এইটো এটা প্ৰয়াস আৰম্ভ কৰিছোঁ। যদিহে আপোনালোকে যদি ডনেশ্যন কৰে চ' ইয়াত কৰিব পাৰে আৰু ইয়াৰ বিষয়ে ইয়াৰ সঠিকভাৱে ইয়াত আছে আৰু ইয়াৰ তলৰ ডিছক্ৰিপশ্যনতো ইয়াৰ একাউণ্টৰ লিংকটো পাই যাব। চ' যিমান পাৰে ডনেশ্যন কৰক। চ' আশা কৰিলোঁ যে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা মানুহক ডনেশ্যন কৰি পিনি আপোনালোকো সুখী। চ' আমাৰ এই প্ৰয়াসটো আপোনালোকে ছাপৰ্ট কৰিব ইয়াকে কৈ ক'লোঁ। ইণ্ডিয়া চ' ফেমিলি কিভাৱে সহায় কৰিব পাৰে সেইটো বিচাৰা, তোমাৰ ফেমিলিক সহায় কৰিব পাৰিলে বিশেষকৈ দেশৰ সহায় হ'ব। ইয়াকে ক'লোঁ, জয় অসম, আৰু বিশেষকৈ ঘৰত থাকা। চ' আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই চ' ছাবস্ক্ৰাইব।